तो नमस्कार বন্ধুসকল, আজি এটা নতুন ভিডিওলে আপোনালোকক স্বাগতম জনালো। আজি ব্লগ নকৰো, সৰু সুৰাকে দুটামান ক্লিপ দিম বাৰু। তেওঁ আজি কেটামান বস্তু আনিছে ফ্লিপকাৰ্টৰ পৰা, এটা মটৰ ব্লগিংৰ কাৰণে। সো এটা আনবক্সিং কৰি আপোনালোকক ৰিভিউটো দিম। তো চলিয়ে শুরু কৰতে হে। টেকনিকাল ৰিভিউ কপি কা কৰিছো হা? তো আনবক্সিং কৰিবলৈ দুটা মেইন মাল লাগিব, হেৰটা হল হাত। তো হাত দুখন দিক বলক আনবক্সিং কৰো আৰু চাকুখন লৈ লওঁ। এটো হল পোল মাউথ, তাৰপিছত এটো হল এটা সৰু নট এটা যোনটো মানে তাত ফিটিং কৰিবলৈ লাগিব এটো। তাৰপিছত এডাল হল গৰিলা পট, একেই গৰিলা পটটো ব্লগিঙৰ কাৰণেও লাগে। আৰু তাতে এটা মোবাইল মাউণ্ট আছে, সেই মোবাইল মাউণ্টটোও মানে মোক লাগিব হেলমেটত লগাবৰ কাৰণে। চ' এইটো একেবাৰে কম্বটোকে লৈ আহিলোঁ। আৰু ইটো আনিলে 200 টকা এটাত এক্সট্ৰা পৰে, আৰু এইটোতো 350-350 লয়। চ' একেলগে পালোঁ 400 টকাত পাই গ'লোঁ, লৈ আহিলোঁ। তাৰপিছত এইটো মোবাইল মানে হেলমেটত কানেক্ট কৰিব লাগিব। আনবক্সিং কৰোঁ, এইটো পিছত চাম ফাৰ্ষ্ট। এইটো ফুটোৱা মজাই বেলেগ। এইটো কোনে কোনে ফুটাই ভাল পায় মোক কমেণ্ট কৰি জনাব। এডাল হ'ল গৰিলা পট, এডাল হ'ল গৰিলা পটৰ চেইডাল, আৰু এইটো হ'ল মোবাইল মাউণ্ট। খুব খুব বঢ়িয়া, দীঘলীয়া নকৰোঁ, বৰ নকৰোঁ। এইটো হ'ল নটটো, চব দেখাম কানেক্ট কৰি। আৰু এটা আছে, এইটো এটা হ'ল এইটো পোল মাউণ্ট। এইটো হেলমেটৰ লগত লগাবৰ কাৰণে, কানেক্ট কৰিবৰ কাৰণে হ'ব। চব ইয়াতে থাকক, এইখিনি কানেক্ট কৰিম এতিয়া। আপোনালোকে ভিডিঅ'টো চাই থাকক, আৰু নতুন যদি আহিছে ছাবস্ক্ৰাইবটো কৰি দিব। আৰু ওপৰ ল'বলৈ টকা পাতি কমি আছে মোৰ নিচিনাকৈ, তেতিয়া আপোনালোকে এনেকুৱা চেষ্টা যোগাৰ কৰি ল'ব পাৰে। যদি নতুনকৈ ইউটিউব চেনেল খুলিম বুলি আহিছে, ব্লগ কৰিম বুলি ভাবিছে, ময়ো বহুতকেইটা ইউটিউব চেনেলত চালোঁ, অসমীয়া এনেকৈ কোনো দিয়া নাছিল বাৰুতে। কিন্তু মই ফাৰ্ষ্ট দিছোঁ বুলি ভাবিছোঁ, দিব পাৰে বেলেগে নাজানো। তাৰপিছত এইখিনি মই এনেকৈ এতিয়া লগাই কৰি আপোনালোকক আৰু ক্লিপ দুটামান দিম, ৰিভিউ কেনেকুৱা কি কৰে বস্তুটো, মানে কেনেকুৱা কাম কৰে। আপোনাৰ মোবাইল ফোন আছে, কেমেৰা ভাল থকা, তেতিয়াহ'লে এই 10-15 হাজাৰ টকীয়া একশ্যন কেমেৰা নলৈ আপোনাৰ মোবাইলটো দিয়ে কাম চলাই থাকক। আৰু কানেক্ট কৰিবৰ কাৰণে আমাক লাগিব হেলমেট। তো হেলমেটটো ক'ত আছে তাকে বিচাৰোঁ এতিয়া। মোক মানে হেলমেট, মোৰ হেলমেটটো দেখিছা নেকি? মানে দেখিছা নেকি মোৰ হেলমেটটো? মোৰ হেলমেট দেখিছা নেকি? নাই দেখা। দেখিছা নেকি? নাই দেখা। হেলমেটটো দেখিছা নেকি কলিমাই? বগিমাই, মোৰ হেলমেট দেখিছা? হেলমেট দেখিছোঁ, ভিতৰতে চাগে যা। তো ইমান কষ্টৰ ফলত হেলমেটটো বিচাৰি পালোঁ ইয়াত। এতিয়া ইয়াতে গোটেইখিনি বস্তু কানেক্ট কৰোঁ আৰু চাওঁ কেনেকুৱা হয় মালটো। তো এতিয়া আমি কেমেৰাটো লগাব কৈ আছোঁ। অভাৰ এক্টিং কৰতা চালা, অভাৰ এক্টিং কি ঔলাদ, 200 ৰুপিয়া দে আৰু 50 ৰুপিয়া কাট অভাৰ এক্টিং কৰিবি। ফাৰ্ষ্ট আমি এইটো ইয়াতে এনেকৈ লৈ তো লৈ আহিলোঁ বা মোবাইলটো। এতিয়াতো ইয়াতে লগাই আপোনালোকক দেখাম কেনেকুৱাটো, পিন্ধি যাম ধুনীয়াকৈ ক্লিপকেইটা দেখাম। তো কেনেকুৱা হয় কি হয় আপোনালোকে জনাব কমেণ্ট কৰি। এইটো আপোনালোকে ইয়াতে লগাই দিলে, এইটোকো আপোনালোকে এনেকৈ লগালে ভিজিবিলিটিটো শেষ হৈ যাব পাৰে, আপুনি না ভালকৈ দেখা নাপাব পাৰে। সেইটো কাৰণে এই বস্তুটো আপুনি তল কৰিও লগাব পাৰে, নহ'বা এই বস্তুটো আগত কৰিও লগাব পাৰে। চ' মই সেইটো কাৰণে আগত কৰি লগাওঁ। তো হৈ গ'ল আমাৰ মটৰ ব্লগিং চেটআপ ৰেডি, এটা পিন্ধি চাওঁ। এইটো এবাৰ পিন্ধি দেখাইছোঁ। তো এনেকৈ চেষ্টা মটৰ ব্লগিং আপোনালোকে কৰিব পাৰে। এতিয়া আপোনালোকে কেইটামান ক্লিপ উপভোগ কৰক। এইটো মই এনেকৈ চেটআপ দি কৰা, মোৰ মোবাইলটো দি কৰিম, এইটো এনেই শ্ব'ৰ কাৰণে দেখাবৰ কাৰণে কৰিলোঁ। তো মোৰ মোবাইলটো এতিয়া মেডিকেল যাব লাগিব, মেডিকেল যাওঁতে মই ক্লিপটো ৰেকৰ্ড কৰিম, আপোনালোকে ক'ব কেনেকুৱা কি হৈছে। তো লগ পাই আছোঁ ৰাস্তাত।
হেল্ল' হেল্ল' মাইক টেষ্টিং মাইক টেষ্টিং চাবি ক'ত গ'ল তো আমি ওলাইছোঁ এতিয়া এংগেলটো কেনেকুৱা আহিছে নাজানো স্কুটিত ফাৰ্ষ্ট ট্ৰাই কৰিছোঁ ভাল মোবাইল এটা আছে কেমেৰা চেমেৰা ঠিক ঠাক তো আপুনি ধুনীয়াকৈ কম খৰচত কেনেকৈ মটৰ ব্লগিং এটা কৰিব পাৰে তাকে দেখাব চেষ্টা কৰিলোঁ তো ব'লক গৈ থাকোঁ কৃষ্ণ তো ব'লক এতিয়া বিক্ৰেতাৰ ঘৰত যাওঁ আৰু ফাৰ্মাচীটো সোমাম পাৰিলে ঔষধ দুটামান ল'বলগীয়া আছে মামাৰ ব'লক বিক্ৰেতাৰ ঘৰৰ পৰা আহোঁ দে ব'লক আমি গৈ দিওঁ আৰু উইণ্ড ব্লাষ্ট শ্লাষ্ট কেনেকুৱা কি আহিছে নাজানো একো তো ব'লক ভিডিঅ'টো লৈ যাওঁ আৰামত তো আপোনালোকে ফিলটো কেনেকুৱা পাইছে সেইটো জনাব মানে কি আৰু এনেকুৱা এটা একশ্যন কেমেৰা টাইপ ফিল দিছে নাই সেইটো জনাব আৰু এক্সাইট হৈ আছে সেইটোৰ কাৰণে বেয়া নাপাব কাৰণ সেইটো মানে মোবাইলৰ কেমেৰাটো এক্সাইটে আছেতো আৰু আপোনাৰ পাৱাৰ অপন বটনৰ কাৰণে এইবোৰ দিব পৰা নাই ভালকৈ বস্তুটো ছাইডত লগাব দেখিলে পুলিচৰ গাড়ী টাইপলৈকে ভয় লাগি যায় সেইটো হ'লে আমাৰ তেল ডিপু ভিউ চাওক উইণ্ড ব্লাষ্ট চাগে বহুত কৰিছে নাজানো যদি উইণ্ড ব্লাষ্ট আহিছে ক্ষমা কৰিব আৰু দেই বতাহ বহুত মাৰি আছে তো এতিয়া পাই গ'লোহি মেডিকেল হিয়াৰিং এংগেল কেনেকুৱা আহিছে আৰু আপোনালোকে এইটো ফিলটো গ'প্ৰ' টাইপ পাইছেনে নাই পোৱা নাপাইছে বোলে মোহনৰ ডাইলেক্ট আহি গৈছে গ'প্ৰ' ফিলটো পাইছেনে নাই পোৱা জনাব আৰু এইটোদি কাম চলিবনে নাই আপোনালোকে জনাব তেতিয়ালৈকে টকা নাহে তেতিয়ালৈকেতো এনেকৈয়ে কাম চলাব লাগিব কাৰণ গ'প্ৰ' এটা কিনিবৰ কাৰণে 30-40 হাজাৰ টকা এটা হাতত নাই আৰু মানে মোৰ 10-12 হাজাৰলৈকে একশ্যন কেমেৰা কিনিবও মন নাই কাৰণ সেইটো ল'লোঁ আকৌ পিছততো এটা ল'বই লাগিব গ'প্ৰ' সেইটো কাৰণে মই ভাবিছোঁ এবাৰে পইচাটো ইনভেষ্ট কৰিম ইয়াত যোনখিনি বস্তু লগাইছোঁ সেইখিনি বস্তু দিয়ে পুৰা প্ৰ'টো লগালে কিনিলে ইয়াতে ডাইৰেক্ট ফিটিং কৰিব পৰা ছিষ্টেম হৈ যাব সেইটো কাৰণে মই ভাবিছোঁ আৰু মানে বেলেগ আৰু এক্সট্ৰা খৰচ নকৰোঁ যিহেতু পইচা পাতি ইমান নাথাকে ন হাতত আপোনালোকক ষ্টেডিয়ামখন এনেই পাক দেখাই যাম বুলি ভাবিছোঁ আৰু ইয়াত পুৰা লকডাউন চলি আছে নহয় লকডাউন মানে কাৰ্ফিউ চলি আছে ন পুৰা শোণিতপুৰ ডিষ্ট্ৰিক্টত সেইটো কাৰণে একো আপোনাৰ ইমান গাড়ী চাড়ী চলা নাই আৰু ইয়াতে ভেকচিনেশ্যন হৈ আছে পুৰা শনিবৰীয়া বজাৰ এখন বৰ্তমান বন্ধ পুৰা তো এতিয়া আমি এফালে ৰাইড ল'ব লাগিব সেইটো ফাৰ্ষ্ট ট্ৰাই কৰিছোঁহে তো কিবা যদি এংগেল চেংগেল মিলা নাই তেতিয়াহ'লে পিছৰ ভিডিঅ'টোৰ পৰা মিলাম আৰু এইখন বনি আছে কেঞ্চাৰ হস্পিটেল ষ্টেডিয়াম তো এইফালে ব'লক মোৰ লগৰ এটা ঘৰত গৈ আছোঁ বিকি সিহঁতৰ ঘৰত মানে সিদিনাখন ডাব নাৰিকল খাম বুলি কৈছিলোঁ তো ভাবিছোঁ ডাব নাৰিকল অকণ খাই আহোঁগৈ এইটো হ'ল ভগানাম ঘৰ কৃষ্ণ এইফালে সোমাই যাব লাগিব সোঁচাইডে সোঁচাইডে সোমাই গৈ ধুনীয়াকৈ পাই যাম বিকিহঁতৰ ঘৰ এখন বিকিহঁতৰ ঘৰ নাৰিকল খাম বুলি কৈ থৈ দিছিলোঁ বিকি আছে নাই কি কৰি আছা বাহ পুৰা পাবজি পাবজি চলাই আছে নেকি হে বঢ়িয়া তো খুৰাই পুৰাই একদম নাৰিকল পাৰিব ল'লে নাৰিকল পাৰি দিয়া খুৰা আমি খাব লাগে আজি পুৰা খাম এটাই আমাৰ কাম নচলিব আৰু এটা পাৰিব লাগিব নাখাওঁ নাখাওঁ বুলি কৈ সি আগতে হাত পাতিছে নাৰিকলটো ধুনীয়া খাবলৈ বহি যা মাৰি দিয়া পৰা নাৰিকল গুচোৱাত ব্যস্ত আমি খোৱাত ব্যস্ত ঘৰলৈ যাম গৈ দিয়া
বলে আগত বলা তুমি মাইকটো পুরো মো মুখৰ ওচৰত লাগি আছে মাতটো বহুত টানকৈ আহিব চাগে দেই বেয়া নাপাব তাত গৈ আকৌ মিলাব লাগিব ভইচ তো সেইটোৱে হ'ল মোৰ মটৰ ব্লগ ছেটআপ ভাল লাগিছে নাই জনাব আৰু আকাশখন চাওক আকাশ আকাশ চাওক আকাশ ওহো কি মজা ভিউ আহিছে মাহী মোৰ হেলমেট দেখিছা নেকি দেখিছোঁ নাই দেখা বুলি কোৱা যিটো মোৰ হেলমেটটো